ভাষাৰে বৰ্ণাব নোৱাৰা এক হৃদয় বিদাৰক নিৰ্মম বাস্তৱ। চকুপানীৰ ঢল নামিছে এটা দুখীয়া কৃষক পৰিয়ালৰ। ঘৰখনৰ একমাত্ৰ পুত্ৰ সন্তান প্ৰাঞ্জল কলিতা আৰু নাই। কোনোবা নৰাধম পিশাচে হত্যা কৰিলে খোৱা পাতিতেই। গুৱাহাটীৰ বেলতলা অঞ্চলত ব্ৰইলাৰ মাংস বিক্ৰী কৰা প্ৰতিষ্ঠান এখনত মেনেজাৰ হিচাপে কৰ্মৰত আছিল নগৰবেৰা মেধিপাৰা গাঁৱৰ হৰিপদ কলিতাৰ সন্তান প্ৰাঞ্জল কলিতা। মঙলবাৰৰ আবেলি কেইবা সহস্ৰাধিক গুণমুগ্ধৰ উপস্থিতিত শেষকৃত্য সম্পন্ন কৰা হ'ল 29 বছৰীয়া যুৱক প্ৰাঞ্জল কলিতাৰ। দাবী জনোৱা হ'ল নৰাধম হত্যাকাৰীৰ বিচাৰ লাগে। দুখ লগা শোকাবহ ঘটনা। নিৰ্মমভাৱে দুৰ্বৃত্তই তেওঁ হত্যা কৰি থৈ গ'ল খোৱা পাতিতে। তেওঁ ইমান ডাঙৰ প্ৰতিষ্ঠান এটাৰ মেনেজাৰ পদত আজি 4-5 বছৰে কাম কৰি আছে, তৎসত্ত্বেও এটা খুব নিম্নমানৰ, ইতিমধ্যে বাতৰিত সম্প্ৰচাৰিত হৈছে বিষয়টো, অতি নিম্নমানৰ কথা এটাত তেওঁক ৰখা হৈছিল, যাৰ কাৰণে সহজতে তেওঁ দুৰ্বৃত্তই তেওঁক হত্যা কৰাৰ সুযোগ পাইছে। গতিকে এটাই বিচাৰোঁ আমি, উচ্চ পৰ্যায়ত তদন্ত হ'ব লাগে 1 নম্বৰত। 2 নম্বৰ, তেওঁ পৰিয়ালৰ মূল উপাৰ্জনকাৰী আছিলে, গতিকে পৰিয়ালটোই উপযুক্ত ক্ষতিপূৰণ পাব লাগে। ক্ষতিপূৰণ বিভাগীয়ভাৱে চৰকাৰে কৰক বা মালিক পক্ষই কৰক, মুঠতে পৰিয়ালটোৰ ভৱিষ্যতে নিৰাপত্তাৰ যিটো আৰ্থিক নিৰাপত্তাৰ দায়িত্ব ল'ব লাগে। আৰু আমি মানে ক্ষিপ্ৰগতিত তদন্তটো বিচাৰোঁ। 48 ঘণ্টাৰ ভিতৰত তদন্তটো হওক, তদন্তৰ প্ৰতিবেদন ৰাজহুৱা হওক, সকলোৱে গম পাওক। আমি খুবেই আৱেগিক, আমি প্ৰাঞ্জল কলিতাক হেৰুৱাই অঞ্চলবাসী ৰাইজ খুবেই মৰ্মাহত। গতিকে প্ৰাঞ্জল কলিতাৰ হত্যাকাৰী শীঘ্ৰে কৰায়ত্ত হওক, তেওঁ উচিত বিচাৰ হোৱাটো আমি বিচাৰোঁ। ঐতিহাসিক হত্যাকাণ্ড হৈ গ'ল আমাৰ মেধিপাৰাৰ যুৱক, আপোনালোকে চাওক আজি আমাৰ মেধিপাৰাৰ কাৰো মুখত মুখবোৰৰ ৰংবোৰ চাওক আপোনালোকে। তো ঘৰখনতো সৰ্বহাৰা হ'লেই, লগতে এতিয়া কথা হ'ল আমি এটাই দাবী জনাইছোঁ যে গুৱাহাটীৰ মাজমজিয়াত হৈছে হত্যাকাণ্ড দিছপুৰ থানাৰ আণ্ডাৰত। গতিকে আমাক অতি সোনকালে আমাক যিসকল হত্যাকাৰী তেখেতসকলক আমাক লাগে, এইটোৱেই দাবী জনাইছোঁ। আৰু লগতে আমাৰ ঘৰখনকো চাব লাগিব, প্ৰশাসনক আমি এইটোৱেই দাবী জনাইছোঁ। তেখেতে ব্ৰইলাৰ ফাৰ্মৰ মাংসৰ ইণ্ডাষ্ট্ৰি এটা আছিল, তাতে কাম কৰিছিল। আচলতে মালিকৰ ৰেছপঞ্চিবিলিটি আছে, তেখেত যিটো তেখেত মেনেজাৰৰ পদত আছিল, তো তেখেত যিটো ৰুমত আছিলে আপোনালোকে ভিডিঅ' ফুটেজত দেখা পাইছে অতি নিম্নমানৰ তাৰাই বাহৰ। গতিকে ইয়াত সকলোৰে ৰেছপঞ্চিবিলিটি আছে, কিন্তু আমি কথা হ'ল এতিয়ালৈকে সোধপোছ কৰা আমাৰ পৰিলক্ষিত হোৱা নাই। যিখন ঘৰত আমি আগৰ 5 বছৰ আগতে আজি 8 বছৰ আগতে ইয়াত যিটো দেখা পালোঁ, আজি যিজন যুৱক মৰি গ'ল, সেই যুৱকজনক এতিয়া কোনে চাব, কোনে ঘৰখন দিব, কোনে পক্ষণ দিব? মোৱাটো মৰি গ'ল, সিহঁতৰ ঘৰখন যে একদম মানে এতিয়া এনেকুৱা কৰি গ'ল, মানে ক'বলৈ ভাষা নাই আৰু। এতিয়া হ'ল মই ফালৰ পৰা মোৰ অনুৰোধ বা মেধিপাৰা ৰাইজৰ অনুৰোধ জনাইছোঁ, মই মেধিপাৰাৰ বাসীয়ে তেখেতৰ ঘৰৰ পৰিয়ালৰ লগত য'ত মালিকৰ লগত কাম কৰিছিল তেখেতৰ লগত যে বুজাবুজি কৰি, তেওঁলোকৰ মুখৰ কথাত নহয়, এইবিলাক চব হাইকোৰ্টত হ'ব লাগিব, চব বুজাবুজি ক্ষেত্ৰত নহয়, এইবিলাক এফিডেভিট হ'ব লাগিব, ৰাইজে যাই চব সহায় সহযোগিতা কৰিব লাগিব, ৰাইজে মুখৰ কথাত মানে ভুল নাযাব ৰাইজ। এইখিনিয়ে আৰু মোৰ ক'ব লগা ভাষা কি নাই, কিন্তু কি ক'ম আজি। ৰাইজৰ দাবী অনুসৰি হত্যাকাৰীক শাস্তি দিহা কৰিবলৈ প্ৰশাসনে নিউজ আপডেট নগৰবেৰা ৰিপৰ্ট।